2023 বৰ্ষৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ পতাত উজলিল ৰকেটি দা নাম্বি এফেক্ট। বলিউডৰ জনপ্ৰিয় অভিনেতা আৰু মাধৱনৰ বলিষ্ঠ অভিনয়ত প্ৰাণ পাই উঠিল ভাৰতৰ এগৰাকী প্ৰখ্যাত বিজ্ঞানীৰ জীৱন গাথা। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা অৰ্জনৰ পাছতেই সম্প্ৰতি চৰ্চালৈ আহিছে ইছৰোৰ বিজ্ঞানী নাম্বি নাৰায়ণৰ প্ৰসংগ। চন্দ্ৰযানটিৰ সফল অৱতৰণে দেশবাসীৰ প্ৰশংসা বুটলিছে, সেই সময়তে প্ৰাসংগিক হৈ পৰিছে নাম্বি নাৰায়ণৰ জীৱনৰ কাহিনীও। কিদৰে ভুৱা দেশৰ দুইটা তথা চোৰাংচোৱাগিৰি গোচৰত অভিযুক্ত করা হয়েছিল নাম্বি নারায়ণক, সেই কথাক লৈ আজিও দেশজুড়ি পুনৰ চৰ্চিত হৈছে নাম্বি নারায়ণৰ প্ৰসংগ। নাসাৰ লোভনীয় চাকৰিকো প্ৰত্যাখ্যান কৰি ভাৰতলৈ ঘূৰি আহিছিল নাম্বি নারায়ণ। দেশৰ হৈ সেৱা কৰাৰ উদ্দেশ্যে ইছৰোত যোগদান কৰিছিল এগৰাকী প্ৰতিভাশালী বিজ্ঞানীয়ে। কিন্তু সেইগৰাকী বিজ্ঞানীকে চোৰাংচোৱাগি ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি চলোৱা হৈছিল শাৰীৰিক তথা মানসিক নিৰ্যাতন। 1996 চনৰ 30 নৱেম্বৰত কংগ্ৰেছ নেতৃত্বাধীন কেৰালা চৰকাৰে গ্ৰেপ্তাৰ কৰিছিল নাম্বি নারায়ণক। কেৰালা আৰক্ষী তথা আই বিৰ এটা দলে নাম্বি নারায়ণৰ বিৰুদ্ধে উত্থাপন কৰিছিল কেতবোৰ গুৰুতৰ অভিযোগ। মালদ্বীপৰ মেৰিয়াম ৰছিদা নামৰ মহিলাগৰাকীয়ে ভিছাৰ ম্যাদ উকলাৰ পাছতো আইন বহিৰ্ভূতভাৱে ভাৰতত থিতাপি লৈছিল। মেৰিয়াম ৰছিদাক পাকিস্তানৰ চোৰাংচোৱা বুলি সন্দেহ প্ৰকাশ কৰিছিল আই বিয়ে। মেৰিয়াম ৰছিদাৰ নাম্বি নারায়ণৰ সম্পৰ্ক থকা বুলি অভিযোগ উত্থাপন কৰিছিল আৰক্ষী বাহিনীয়ে। মেৰিয়াম ৰছিদাক ভাৰতৰ ৰকেট ইঞ্জিনৰ গোপন তথ্য যোগান ধৰা বুলি অভিযোগ উত্থাপন কৰা হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত কেৰালা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল নাম্বি নারায়ণক। সেই সময়ত কেন্দ্ৰত আছিল নৰসিংহ ৰাও নেতৃত্বাধীন কংগ্ৰেছৰ চৰকাৰ। পৰৱৰ্তী সময়ত কেৰালা আৰক্ষীৰ পৰা তদন্তৰ ভাৰ গ্ৰহণ কৰিছিল CBI, যাক লৈ সেই সময়ত দেশত সৃষ্টি হৈছিল ব্যাপক প্ৰতিক্ৰিয়া। চৰকাৰৰ এই সিদ্ধান্তক মানি ল'ব বিচৰা নাছিল দেশখনৰ সৰ্বসাধাৰণ জনতাই। গ্ৰেপ্তাৰৰ পাছত ভাঙি পৰিছিল নাম্বি নারায়ণ লগতে তেওঁৰ পৰিয়ালৰ লোকসকলো। দেশত নাম্বি নারায়ণক লৈ বিয়পি পৰা দুৰ্নামৰ বাবে নারায়ণৰ পৰিয়ালক ঘৃণাৰ চকুৰে চাইছিল ওচৰ চুবুৰীয়াসকলো, যাৰ ফলত তেওঁ প্ৰতি আক্ৰান্ত হৈছিল মানসিক ৰোগত। পৰিয়ালৰ আন সদস্যও চৰম হতাশাত অৱস্থাত দিন কটাবলগীয়া হৈছিল। কিন্তু CBIৰ তদন্তই নাম্বিৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সম্পূৰ্ণ ভিত্তিহীন বুলি প্ৰমাণিত কৰিলে। 1996 চনৰ এপ্ৰিল মাহত নাম্বি নারায়ণক নিৰ্দোষী বুলি ৰায় প্ৰদান কৰিলে সন্মানীয় উচ্চতম ন্যায়ালয়ে। 2018 চনত উচ্চতম ন্যায়ালয়ে ক্ষতিপূৰণ হিচাপে নাম্বি নারায়ণক 68 লাখ টকা দিবলৈ নিৰ্দেশ ক'লে চৰকাৰক। কেৰালা আৰক্ষীয়ে ক্ষতিপূৰণ হিচাপে দিবলগীয়া 1,30,00,000 টকা। সেইগৰাকী বিজ্ঞানীকে 2019 চনত কেন্দ্ৰীয় চৰকাৰে সন্মানিত কৰে দেশৰ তৃতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মভূষণেৰে। ইছৰোৰ সফল চন্দ্ৰযানটি অভিযানৰ পাছত উৎফুল্লিত নাম্বি নারায়ণ, দেশত ইতিহাসে মহাকাশ যুগৰ আৰম্ভ হোৱা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে এইগৰাকী বিজ্ঞানীকে। এইদৰেই এসময়ত অপৰাধীজনে ব্যৱহাৰ কৰা নাম্বি নারায়ণ পৰৱৰ্তী পৰ্যায়ত পৰিগণিত হ'ল দেশৰ এগৰাকী প্ৰকৃত নায়ক হিচাপে। ভুৱা গোচৰত কাৰাগাৰত অন্ধকোঠৰিত দিন কটোৱা সেই নাম্বি নারায়ণে সময়ত হৈ পৰিল দেশৰ মহাকাশ ক্ষেত্ৰৰ এক উজ্জ্বল নক্ষত্ৰ।